মোৰ নাম ৰশ্মি। এই ঘটনা মোৰ 12 বছৰ বয়সত ঘটিছিল। সেই সময়ত আমাৰ ঘৰৰ আৰ্থিক অৱস্থা বৰ বেয়া আছিল, গতিকে মই আৰু মা কেনেবাকৈ জীৱিকা উপাৰ্জন কৰি আছিলোঁ। সৰুতেই দেউতাৰ মৃত্যু হৈছিল। আমাৰ ঘৰৰ ভয়াৱহ পৰিস্থিতিৰ বাবে চতুৰ্থ শ্ৰেণী সম্পূৰ্ণ কৰাৰ পিছত মায়ে মোক স্কুললৈ যোৱাত বাধা দিছিল। মই সৰু আছিলোঁ। মায়ে নিজৰ সকলো দায়িত্ব সম্পূৰ্ণ নিষ্ঠাৰে পালন কৰিছিল। মা আৰু মই ৰামপুৰ নামৰ গাঁৱত বাস কৰিছিলোঁ। মায়ে সেই গাঁৱৰ বহু ঘৰত কাপোৰ ধোৱা, বাচন ধোৱাৰ দৰে কাম কৰিছিল। মায়ে মোক স্কুললৈ যোৱাত বাধা দিয়াৰ পৰাই মায়ে য'তেই কামলৈ যায় তাতেই মোক লগত লৈ গৈছিল। সেইবাবেই মই সদায় মাৰ লগত থাকি কামত সহায় কৰিছিলোঁ। মায়ে কামলৈ যোৱা ঘৰখনৰ পুৰুষ আৰু ল'ৰাবোৰে সদায় মাৰ কাষ চাপিবলৈ চেষ্টা কৰিছিল। কেৱল এয়াই নহয়, গাঁৱৰ কিছুমান নেতা গুণ্ডায়ো মাক আপ্লুত কৰিবলৈ বহুবাৰ চেষ্টা কৰিছিল, কিন্তু মাক কেতিয়াও কোনেও পতাব পৰা নাছিল। তেওঁ কেতিয়াও কাৰোফালে ঘূৰি নাচায়। এদিন ৰাতি মা আৰু মই ৰাতিৰ আহাৰ শেষ কৰি শুবলৈ ওলোৱাৰ সময়ত কোনোবাই আমাৰ ঘৰৰ দুৱাৰত টোকৰ মাৰিলে। মায়ে মোক ক'লে, যা চাচোন ইমান দেৰিকৈ আমাৰ ঘৰৰ দুৱাৰত কোনে টোকৰ মাৰিছে, কোন আহিছে। এই কথা কৈ তেওঁ নিজৰ কোঠাৰ বিছনাখন পাৰিবলৈ গ'ল। তাৰপিছত মই আমাৰ ঘৰৰ দুৱাৰখন খুলিলোঁ। দুৱাৰখন খুলি দিয়াৰ লগে লগে দেখিলোঁ আমাৰ দুৱাৰমুখত এজন ভাল সাজ পোছাক পিন্ধা মানুহ থিয় হৈ আছে। তেওঁক দেখাত প্ৰায় 45 বছৰ যেন লাগিল। কি হৈছে, ইমান গভীৰ ৰাতি আমাৰ ঘৰৰ দুৱাৰত কিয় টোকৰ মাৰিলে? মই মানুহজনক কিছু খঙেৰে সুধিলোঁ। মোক দেখি তেওঁ বৰ সুখী হৈ হাঁহি হাঁহি ক'লে, ৰশ্মি? হয় ময়েই, আপুনি কোন? মই প্ৰশ্নবোধক চকুৰে তেওঁৰ ফালে চালোঁ। মই একো বুজি পোৱাৰ আগতেই হঠাতে সেই মানুহজনে মোক তুলি লৈ কান্ধত বহিবলৈ দিলে আৰু আনন্দত ক'বলৈ ধৰিলে, ৰশ্মি, মই তোমাৰ দেউতাৰ বন্ধু কমল খুৰা। কমল খুৰাৰ মাত শুনি মায়ে দৌৰি কোঠাৰ পৰা ওলাই আহিল আৰু মায়ে তেওঁৰ সন্মুখত থিয় হৈ ক'লে, কমল? এতিয়া মা আৰু কমল খুৰা ইজনে সিজনক চাই আছিল। প্ৰায় 2-3 মিনিটমান পাৰ হৈ গ'ল যদিও দুয়োজনে ইজনে সিজনৰ ফালে চাই থাকিল। তেতিয়া মই ক'লোঁ, মা, এইজন কোন? মাৰ মুখত এক অদ্ভুত সুখৰ সৃষ্টি হৈছিল। তেতিয়া মায়ে ক'লে, ৰশ্মি, এইজন তোমাৰ কমল খুৰা, এইজন তোমাৰ দেউতাৰ বন্ধু, তেওঁক নমস্কাৰ দিয়া। তাৰপিছত মই তেওঁক সম্ভাষণ জনালোঁ আৰু তাৰপিছত তেওঁ আমাৰ ঘৰত সোমাই আহিল। অহাৰ লগে লগে মাৰ কঁকালত হাত থৈ দিলে। তেনেতে মায়ে লাজ অনুভৱ কৰি পাকঘৰলৈ গ'ল। পাকঘৰলৈ যাওঁতে দেখিলোঁ মায়ে ৰান্ধিবলৈ সাজু হৈছে। মই বুজি পোৱা নাছিলোঁ যে আমি মাত্ৰ খাদ্য খাই উঠিছোঁহে, তেন্তে মায়ে কাৰ বাবে ৰান্ধিছে? মাৰ ওচৰলৈ গৈ সুধিলোঁ, এতিয়া কাৰ বাবে ৰান্ধি আছা? তোমাৰ কমল খুৰাৰ বাবে। বেচেৰাটো বৰ দীঘলীয়া যাত্ৰাৰ অন্তত আহিছে, মায়ে বৰ চিন্তিত সুৰত ক'লে। আগতে তেওঁ ইয়াতেই বাস কৰিছিল। তোমাৰ দেউতাক লগ কৰিবলৈ আমাৰ ঘৰত আহিছিল। এটা গোপন কথা আছিল, যেতিয়া তোমাৰ দেউতা ঘৰত নাছিল তেতিয়া তেওঁ মোক সহায় কৰিছিল। তেওঁ বৰ ভাল মানুহ। আগতে আমি বহুত মজা কৰিছিলোঁ। তোমাৰ জন্মৰ সময়ত তেওঁ ডুবাইলৈ গৈছিল আৰু আজি তেওঁ ইমান বছৰৰ মূৰত ঘূৰি আহিছে। তেওঁ অকলে থাকে, তেওঁৰ কোনো নাই, সেয়ে তেওঁ ইয়ালৈ আহিছে। আৰু যিয়েই নহওক, আমাৰ বাহিৰে এতিয়া তেওঁৰ আৰু কোন আছে? কালিলৈ যাব। এই কথা কৈ থাকোঁতে মাৰ মুখত এক বেলেগ আনন্দ জিলিকি উঠিছিল। সেই সময়ত মই সৰু আছিলোঁ, গতিকে একো বুজিব পৰা নাছিলোঁ। মাৰ আচৰণৰ হঠাৎ পৰিৱৰ্তন আৰু মোক কোৱা কথাবোৰৰ অৰ্থ মোৰ বাবে বুজিব নোৱাৰা হৈ পৰিছিল। মায়ে ক'লে, যা, এতিয়া ৰুমলৈ গৈ খাদ্য ৰান্ধি হোৱালৈকে কমল খুৰাৰ লগত কথা পাতি থাক। মায়ে এই কথা কোৱাৰ লগে লগে মই মোৰ কোঠালৈ গ'লোঁ। কমল খুৰাই মোৰ ৰুমৰ এটা চুকত নিজৰ সকলো বস্তু ৰাখিছিল আৰু চকীত বহি চিগাৰেট ধুপি আছিল। মই গৈ তেওঁৰ ওচৰতে বহি কথা পাতিবলৈ ধৰিলোঁ। সেই সময়ত তেওঁৰ কথাৰ পৰাই গম পালোঁ যে ডুবাইত তেওঁৰ এখন ডাঙৰ ৰেষ্টুৰেণ্ট আছিল। সেই ৰেষ্টুৰেণ্টৰ পৰা তেওঁ বহুত টকা উপাৰ্জন কৰিছিল, কিন্তু যোৱা কেইদিনমানৰ পৰা তেওঁ গাঁৱলৈ আহিব লগা হৈছিল। গতিকে তেওঁ নিজৰ ৰেষ্টুৰেণ্টখন বিক্ৰী কৰি গাঁৱত স্থায়ীভাৱে থাকিবলৈ উভতি আহিছে। আমি কথা পাতি থাকোঁতে হঠাতে তেওঁ মোক ক'লে, তুমি মোক কমল খুৰা বুলি নক'বা, কমল বুলি ক'বা। এতিয়া মই তেওঁৰ লগত কথা পাতি থাকোঁতে কিছু সময়ৰ পাছত মা মোৰ ৰুমলৈ আহি খুৰাক ৰাতিৰ আহাৰ খাবলৈ মাতিবলৈ আহিল। ময়ো খুৰাৰ লগত পাকঘৰলৈ গ'লোঁ। তাৰপিছত মায়ে তেওঁক খাবলৈ দিলে। তাৰপাছত খুৰাই আহাৰ খালে আৰু মাক সুধিলে, কবিতা,
তুমি মোৰ বাবে খাদ্য ৰান্ধিলা, তোমাৰ ভাগৰ লগা নাইনে? তেতিয়া তুমি মোৰ বাবে ইমানখিনি কৰিলা, তুমিতো কেতিয়াও ভাগৰি পৰা নাই, এতিয়া মই কেনেকৈ ভাগৰি পৰিম? মায়ে তেওঁৰ ফালে চাই মিচিকিয়াই হাঁহি এটা মাৰি ক'লে। তাৰপিছত খুৰাই হাঁহি হাঁহি পাকঘৰৰ পৰা ওলাই গ'ল। তাৰপিছত মায়ে মোক ক'লে, এতিয়া তুমি তোমাৰ কোঠালৈ গৈ শুই থাকা, কমল খুৰাও তোমাৰ ৰুমত হ'ব। মই মোৰ ৰুমলৈ আহিলোঁ। খুৰাই তেতিয়াও চিগাৰেট খাই আছিল। বিছনাখন পাৰি দি খুৰাৰ বিছনাখন মোৰ বিছনাৰ ওচৰতে ৰাখিলোঁ। তাৰপিছত মই মোৰ বিছনাত শুই পৰিলোঁ। প্ৰায় 10-15 মিনিটৰ পিছত খুৰাই উঠি কোঠাটোৰ দুৱাৰখন বন্ধ কৰি দিলে। তাৰপাছত কোঠাটোৰ লাইটটো বন্ধ কৰি বিছনাত শুই পৰিল। লগে লগে মোৰ টোপনি আহিল। কিছু সময়ৰ পাছত মই হঠাৎ সাৰ পাই উঠিলোঁ। চকু মেলি দেখিলোঁ খুৰাই বিছনাৰ পৰা উঠি কোঠাৰ পৰা ওলাই আহিল। কিয় নাজানো, ইমান ৰাতি খুৰা ক'লৈ গৈ আছে বুলি মনত কৌতূহলৰ সৃষ্টি হ'ল। ময়ো এই কথা জানিবলৈ কোঠাটোৰ পৰা ওলাই আহিলোঁ। খুৰাক মাৰ কোঠাৰ ফালে গৈ থকা দেখিলোঁ। এতিয়া মোৰ কৌতূহল আৰু বাঢ়িল যে খুৰা কিয় মাৰ কোঠালৈ গৈ আছে। এইখিনি চাবলৈ মই মাৰ কোঠাৰ খিৰিকীখনৰ ওচৰ পালোঁগৈ। তেওঁৰ খিৰিকীখন খোল খাই আছিল। মই খিৰিকীৰে জুমি চালোঁ। মা বিছনাত শুই আছিল। এতিয়া খুৰাই চাৰ্টটো খুলিলে আৰু তাৰপিছত বেল্টটো খুলিলে। ইয়াৰ পিছত তেওঁ মাক সকলো দি দিলে যিটো দেউতাই আগতে দিছিল। মা আৰু খুৰা দুয়োজনে ঘামত তিতিছিল যেন দুয়োজনে ঘামত গা ধুইছে। তেওঁলোকৰ শৰীৰৰ পৰা ঘামৰ টোপালবোৰ বিছনাত পৰি আছিল। দুয়োৰে উশাহ নিশাহৰ শব্দই গোটেই কোঠাটোতে প্ৰতিধ্বনি হৈছিল। এতিয়া মোৰ টোপনি আহিবলৈ ধৰিলে, সেয়ে মোৰ কোঠালৈ উভতি আহি শুই পৰিলোঁ। ৰাতিপুৱা সাৰ পাই মোৰ চকু খুৰাৰ বিছনাখনলৈ গ'ল, কিন্তু তেওঁ নিজৰ বিছনাত নাছিল। তেতিয়াই ৰাতিৰ ঘটনাটো মনত পৰিল। গতিকে মই খৰধৰকৈ উঠি কোঠাটোৰ পৰা ওলাই আহিলোঁ। মাৰ কোঠাৰ দুৱাৰখন বন্ধ আছিল যদিও খিৰিকীখন খোলা আছিল। মই নিজৰ ঠাইত বহি মাৰ কোঠাৰ ফালে চাই আছিলোঁ। কিছু সময়ৰ পাছত দুৱাৰখন খোলাৰ শব্দ শুনিলোঁ। গতিকে কৌতূহলৰে চাই থাকিলোঁ। মা খৰধৰকৈ নিজৰ কোঠাটোৰ পৰা ওলাই আহি পোনে পোনে বাথৰুমৰ ফালে দৌৰি গ'ল। মই কমল খুৰাৰ ফালে চালোঁ। তেওঁ শুই আছিল। বাথৰুমলৈ গৈ গা ধুই সাজ পোছাক পিন্ধি ওলাই আহিলোঁ। পাকঘৰলৈ যাওঁতে দেখিলোঁ মায়ে ৰান্ধি আছে, কিন্তু তেওঁক বহুত সুখী যেন লাগিছিল। মাৰ মুখত সতেজতা আৰু এক বেলেগ উৎসাহ। ময়ো তেওঁক সহায় কৰিলোঁ। কিছু সময়ৰ পাছত খাদ্য ৰান্ধি হৈ যোৱাৰ পাছত মায়ে কমল খুৰাক মাতিলে আৰু তাৰ পাছত তিনিওজনে খাদ্য খালোঁ। তিনিওজনে যেতিয়া খাই আছিলোঁ, মায়ে খুৰালৈ চাই লাজতে ৰঙা পৰি আছিল আৰু লঘু হাঁহি এটা মাৰি আছিল। তেওঁ মাক চাই হাঁহি আছিল। তিনিওজনে পুৱাৰ আহাৰ খোৱাৰ পিছত মা আৰু মই গাঁৱত কাম কৰিবলৈ ওলাই আহিলোঁ আৰু কমল খুৰা নিজৰ ঘৰলৈ উভতি আহিল। মা আৰু মই ৰাতিৰ আহাৰ খালোঁ। আমাৰ খাদ্য শেষ কৰি মই মোৰ ৰুমলৈ গৈ শুই পৰিলোঁ। সেইদিনা ৰাতি মই প্ৰস্ৰাৱ কৰিবলগীয়া হোৱাৰ বাবে সাৰ পাই উঠিলোঁ আৰু মই উঠি বাথৰুমলৈ গ'লোঁ। বাথৰুমৰ পৰা উভতি আহোঁতে মই মাৰ কোঠাৰ পৰা কথা বতৰাৰ শব্দ শুনিবলৈ পালোঁ। মাৰ কোঠাৰ দুৱাৰখন বন্ধ হৈ আছিল যদিও কোঠাটোত লাইট জ্বলি আছিল। মই ভাবিলোঁ মায়ে ইমান দেৰি ৰাতি কাৰ লগত কথা পাতিছে আৰু কোঠাটোৰ লাইটটো কিয় জ্বলি আছে। এই কথা জানিবলৈ মই মাৰ কোঠাটোৰ খিৰিকীখনৰ ওচৰলৈ গৈ ভিতৰলৈ ভুমুকি মাৰিবলৈ ধৰিলোঁ। মায়ে কৈ আছিল, কিমান দিন হ'ল, মই তোমাৰ বাবে অপেক্ষা কৰি আছোঁ। খুৰাই ক'লে, গাঁৱত মোৰ ৰেষ্টুৰেণ্ট দোকানখন খুলিবলৈ ওলাইছোঁ, গতিকে ঠাই বিচাৰি আছোঁ। কিন্তু সেই ঠাইৰ মালিক আন এখন গাঁৱত থাকে, গতিকে তেওঁক লগ কৰিবলৈ আন এখন গাঁৱলৈ যাব লগা হ'ল। আমাৰ দোকানখন এবাৰ খোল খালেই তুমি কেতিয়াও কাৰো ঘৰত কাম কৰাৰ প্ৰয়োজন নাই। গাঁৱত ৰেষ্টুৰেণ্ট এখন খুলি তোমাৰ ইচ্ছা পূৰণ কৰিবা, কিন্তু এতিয়াৰ বাবে মোৰ ইচ্ছা পূৰণ কৰা, মায়ে হাঁহি হাঁহি ক'লে। তেতিয়া কমল খুৰাই ক'লে, তুমি যদি তোমাৰ ইচ্ছা পূৰণ কৰিব বিচাৰা তেন্তে নিজেই মোৰ ওচৰলৈ আহা। আৰু এই কথাত মা লগে লগে তেওঁৰ ওচৰলৈ গ'ল আৰু তাৰপিছত আগৰ দৰেই সেই কাম কৰিলে। এতিয়া যথেষ্ট দেৰি হৈছিল, মোৰ বৰ টোপনি লাগিছিল, গতিকে মোৰ ৰুমলৈ গৈ শুই পৰিলোঁ। পিছদিনা ৰাতিপুৱা সাৰ পাই মাৰ ৰুমলৈ গৈ দেখিলোঁ তাত কোনো নাই। তাৰপিছত মাক বিচাৰি পাকঘৰলৈ গ'লোঁ। ইতিমধ্যে মায়ে গা ধুই ৰন্ধা বঢ়াত ব্যস্ত হৈ পৰিছিল। হয়তো সেইদিনা ৰাতিপুৱাই কমল খুৰা গুচি গৈছিল, গতিকে মা সোনকালে উঠি সকলো কাম কৰি দিলে। বাথৰুমলৈ গৈ সাজু হ'লোঁ। তাৰপিছত মাৰ লগত আহাৰ খাবলৈ পাকঘৰলৈ গ'লোঁ। ইয়াৰ পিছত আমি দুয়ো গাঁৱৰ কামৰ বাবে ওলাই আহিলোঁ। এতিয়া
প্ৰতিনিশা কমল খুৰাই আমাৰ ঘৰলৈ আহি মাৰ লগত থাকে। গোটেই দিনটো কামৰ বাবে মই বৰ ভাগৰুৱা হৈছিলোঁ, গতিকে ৰাতি সোনকালে শুইছিলোঁ। এদিন ৰাতি যেতিয়া মই কথা বতৰা শুনি থাকোঁতে হঠাতে মই জোৰেৰে হাঁচি মাৰিলোঁ। তাৰ পাছত দৌৰি গৈ মোৰ কোঠাটোলৈ গৈ তিনি চাৰিবাৰ জোৰেৰে হাঁচি মাৰিলোঁ। হাঁচিৰ পিছত মই সিহঁতৰ কথা বতৰা শুনিবলৈ ঘূৰি নাহিলোঁ, কাৰণ মোৰ বৰ টোপনি আহিছিল, গতিকে শুই পৰিলোঁ। সময়ৰ পিছত গাঁৱত কমল খুৰাই এটা ডাঙৰ ঘৰ আৰু কাষতে ৰেষ্টুৰেণ্ট এখন সাজিলে। যিটো দিনত তেওঁ দোকানখন উদ্বোধন কৰা হয়, তেওঁ মোক আৰু মাক নতুন কাপোৰ কিনি দিলে পিন্ধিবলৈ। মায়ে বহু বছৰৰ পাছত নতুন শাড়ী পিন্ধিলে। মাক বৰ ধুনীয়া আৰু আকৰ্ষণীয় দেখা গৈছিল। খুৰাই তেওঁ ৰেষ্টুৰেণ্টৰ উদ্বোধন কৰিবলৈ মাক দিয়ে। উদ্বোধনী অনুষ্ঠানৰ পিছত তেওঁ আমাক নিজৰ ঘৰত থাকিবলৈ নিমন্ত্ৰণ দিলে। তেতিয়াৰ পৰাই মা আৰু মই কমল খুৰাৰ লগত তেওঁৰ ঘৰত থাকিবলৈ আৰম্ভ কৰিলোঁ। এতিয়া মায়ে খুৰাক স্বামী বুলি গণ্য কৰিছিল। প্ৰতিদিনে পুৱা, দুপৰীয়া আৰু গধূলি যেতিয়াই সময় পায়, মা আৰু খুৰাই আনন্দৰে ইজনে সিজনৰ লগত সময় কটালে। মই যেতিয়া বিয়াৰ বয়স হ'লোঁ, তেতিয়া খুৰাই মোক তেওঁৰ ভনীয়েকৰ ল'ৰাটোৰ লগত বিয়া কৰাই দিলে। কিন্তু বিয়াৰ পিছতো মোক আৰু মোৰ স্বামীক তেওঁৰ লগত ৰাখিছিল, কাৰণ তেওঁৰ কোনো সন্তান নাছিল। সেয়েহে মোৰ স্বামীক নিজৰ ল'ৰা বুলি মানি লৈছিল। এতিয়া আমাৰ জীৱনটো ভাল আৰু সকলো আৰাম আছিল, আৰু এই সকলোবোৰ মা আৰু কমল খুৰাৰ বাবেই হৈছিল। মোৰ বিয়াৰ কিছুদিনৰ পিছত যেতিয়া ঘৰৰ জীৱন ক্ৰমান্বয়ে স্বাভাৱিক হ'বলৈ ধৰিলে, তেতিয়া এদিন কমল খুৰা আৰু মা সবিতা দেৱীয়ে মোক আৰু ৰোহণক বহিবলৈ দি বিশেষ এটা কথা ক'লে। খুৰাই ক'লে, ৰশ্মি, তোমাৰ মা আৰু মই ভালদৰে বিবেচনা কৰি এটা সিদ্ধান্ত লৈছোঁ। আমি সিদ্ধান্ত লৈছোঁ যে আমাৰ সম্পৰ্কটোক এটা নাম দিয়াৰ সময় আহি পৰিছে। এই কথা শুনি মই আৰু ৰোহণ অলপ থতমত খালোঁ। খুৰাই ক'লে, তোমাৰ মা সবিতা আৰু মই সোনকালেই বিয়া হ'ম। আমি দুয়ো সদায় ইজনে সিজনক সমৰ্থন কৰি আহিছোঁ, আৰু এতিয়া আমি বিচাৰোঁ যে সমাজে আমাৰ সম্পৰ্কক গ্ৰহণ কৰক। মাৰ চকু জিলিকি উঠিল আৰু খুৰাৰ মুখত এটা শিথিল হাঁহি। এই সিদ্ধান্তই আমাক নিশ্চয় স্তম্ভিত কৰিলে, কিন্তু ক'ৰবাত মাৰ চকুত প্ৰকৃত সুখ দেখিবলৈ পালোঁ। কমল খুৰা আৰু মাৰ বিয়াৰ কথা শুনাৰ পিছত এতিয়া মোৰ তেনেকুৱা অনুভৱ হ'ল যে আমাৰ পৰিয়ালটো সম্পূৰ্ণ। কিছুদিন পিছত খুৰা আৰু মাৰ বিয়া অতি সহজভাৱে হ'ল, য'ত কেৱল পৰিয়াল আৰু ঘনিষ্ঠ আত্মীয় দুই এজনহে উপস্থিত আছিল। এই বিবাহৰ পিছত আমাৰ সম্পৰ্ক অধিক শক্তিশালী হৈ উঠিল আৰু আমাৰ ঘৰত নতুন আৰম্ভণিৰ পৰিৱেশৰ সৃষ্টি হ'ল। সময় পাৰ হৈ গ'ল, খুৰাৰ ৰেষ্টুৰেণ্ট ব্যৱসায়টো ফুলি উঠিবলৈ ধৰিলে। খুৰাক লৈ মা বৰ সুখী আছিল, দুয়োজনে ইজনে সিজনক সম্পূৰ্ণৰূপে সহায় কৰি আছিল। বিয়াৰ কিছুদিন পিছতেই গম পালোঁ যে মই গৰ্ভৱতী। এতিয়া মা খুৰাৰ পত্নী হোৱা বাবে ঘৰ আৰু ব্যৱসায়ৰ সম্পূৰ্ণ যত্ন লৈছিল। তেওঁ নিজেই বৰ আত্মবিশ্বাসী হৈ পৰিছিল। কেইমাহমানৰ পিছত মোৰ ল'ৰাটোৰ জন্ম হ'ল। তেতিয়া খুৰা আৰু মাৰ সুখৰ আৰু আনন্দৰ সীমা নোহোৱা হৈ পৰিল। মোৰ ল'ৰাটোক তেওঁ নিজৰ সন্তান বুলি গণ্য কৰিছিল। আনকি খুৰাই মোৰ ল'ৰাটোক নিজৰ সম্পত্তিৰ উত্তৰাধিকাৰী কৰিম বুলিও কৈছিল। মোৰ স্বামীও এই কথা শুনি বৰ আনন্দিত হ'ল, কাৰণ খুৰাই আমাক নিজৰ পৰিয়ালৰ বুলি মানি লৈছিল। এতিয়া আমাৰ জীৱনটো বহুত ভালকৈ চলি আছিল। আমি একেলগে উৎসৱ পালন কৰিছিলোঁ, হাঁহি ধেমালি কৰিছিলোঁ আৰু গাঁৱৰ আদৰ্শ পৰিয়াল হিচাপে পৰিচিত হৈছিলোঁ। এদিন খুৰাই গাঁৱত আন এখন দোকান খুলিবলৈ সিদ্ধান্ত ল'লে, যাতে ৰেষ্টুৰেণ্টৰ ব্যৱসায়টো অধিক বিখ্যাত হ'ব পাৰে। এইটোৱে মোৰ স্বামীকো সহায় কৰিলে আৰু এতিয়া আমাৰ পৰিয়ালটো সম্পূৰ্ণ সফল আৰু সমৃদ্ধিশালী হৈ পৰিল। মাৰ মুখত সদায় উল্লাসৰ হাঁহি বিৰিঙি উঠিছিল। সময়ৰ লগে লগে মা আৰু কমল খুৰা দুয়োজনেই বুঢ়া হৈ আহিল, কিন্তু তেওঁলোকৰ পাৰস্পৰিক বুজাবুজি আৰু প্ৰেম একেই থাকিল। মই আৰু মোৰ স্বামীয়ে খুৰাৰ ৰেষ্টুৰেণ্টখন চোৱা চিতা কৰি আছিলোঁ। আমাৰ ল'ৰাটোও ডাঙৰ হৈ আহিছিল। আমি জীৱনটো এটা সঁচা আৰু সুখী পৰিয়ালৰ দৰে কটালোঁ। শেষত মা আৰু কমল খুৰাই দীঘলীয়া সুখী জীৱন কটালে আৰু সময় আহিলত ইজনে সিজনৰ লগত এই পৃথিৱীৰ পৰা আঁতৰি গ'ল। তেওঁলোকৰ মৃত্যুৰ পিছত আমি তেওঁৰ নাম আৰু তেওঁৰ সপোনক আগুৱাই লৈ গৈ আছোঁ, যাতে তেওঁলোকৰ সপোনবোৰ চিৰদিনৰ বাবে জীয়াই ৰাখিব পাৰোঁ। বন্ধু বান্ধৱীসকল, কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।